ৰাইজন আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিলোঁ আৰু আজি চেষ্টা কৰিম লখিমপুৰখন আমি যাতে ভালকৈ দেখাব পাৰোঁ। আজিৰ যাত্ৰাত আমাৰ বাহনখন ইলেক্ট্ৰিক স্কুটি, যোনখন টেষ্ট কৰি আপোনালোকক ৰিভিউ দিম। আচলতে মোৰ লাইচেঞ্চ নাই আৰু এইখন হিৰ' ইলেক্ট্ৰিক স্কুটি চলাবলৈ কোনো লাইচেঞ্চৰ প্ৰয়োজনো নাই, লগতে তেলো ভৰাব নালাগে। এবাৰ 5 ঘণ্টা চাৰ্জ দিলে 70-80 কিলোমিটাৰ এনেই যাব পাৰি। চ' ইমান ফেচিলিটি থকা স্কুটি আৰু ইয়াক আজি আমি পিহি টেষ্ট কৰি সেইবাবে এইখন লৈ আমি লখিমপুৰৰ পৰা 22 কিলোমিটাৰ নীলগড় পদুমণি থানলৈ আহিলোঁ। বিচৰাতটো জীৱনে বহুত কিবা বিচাৰে, প্ৰাপ্যখিনিতো কৰ্ম আৰু ভাগ্যহে নিৰ্ণয় কৰে। নৰ্থ লখিমপুৰখন এখন প্ৰেমৰ ঠাই বুলি ক'ব পাৰি, ইমান ধুনীয়া ধুনীয়া জেগা আছে। লখিমপুৰত থাকিলে নহয় ইয়াক অনুভৱ কৰিব চেষ্টা কৰা, এক অনুভৱ গৌৰৱৰ মই লখিমপুৰীয়ান বুলি। আৰু কওঁ নেকি লখিমপুৰ কি কি আছে? মাঘনুৱা দল, শ্ৰী শ্ৰী মাধৱদেৱ জন্মস্থান, বাসুদেৱ থান, ভূঞা শান্তি গাঁৱৰ বৌদ্ধ মন্দিৰ, বনখিৰিৰ সূৰ্যাস্ত, পুৰাণ প্ৰসিদ্ধ তিক্ৰং নৈ, অনিৰুদ্ধদেৱৰ থানৰ প্ৰাচীন পুখুৰী। মোৰ সন্দেহ আপোনালোকে চাগে আমাৰ লীলাবাৰী এয়াৰপোৰ্টটোকে দেখা নাই, ইমান ধুনীয়া এয়াৰপোৰ্ট এটা আছে। কিন্তু ৰ'ব, ইয়াত আকৌ ফটোশ্বুট কৰিব নাহিব কণা নদীৰ দৰে, ইয়াত আমাৰ টকা চাওক। তো আমাকতো ভিডিঅ' শ্বুট কৰিব নিদিলে ইয়াত, কিন্তু আপোনালোকে আহিব পাৰে ইয়াত ফটোশ্বুট মাৰিবৰ কাৰণে, একো নাই। তথাপিও অলপ যিমানকণ পাৰিলোঁ দেখালোঁ আৰু এনেকৈ দেখাই থাকিম আপোনালোকে নেদেখা বস্তুবোৰ। তো এতিয়া আমি লখিমপুৰৰ ASTC বাছ ষ্টেণ্ডত আছোঁ আৰু ইয়াৰ পৰা আমি সোঁফালে ASTC বাছ ষ্টেণ্ডৰ ৰোডত যোনখন মাইহাং ৰেষ্ট্ৰ আছে তাতে আমি দিনৰ আহাৰটো গ্ৰহণ কৰি লওঁ। যেতিয়া দিনটো ৰাতিপুৱাৰ পৰা আপোনালোকলৈ ভিডিঅ' শ্বুট কৰি থাকোঁ, তাৰ পাছত দুপৰীয়া যেতিয়া প্ৰফেচনেল কুকৰ পৰা টেষ্টি ডিছেছ খাব পাওঁ, তাতকৈ আৰু আনন্দ ক'ত বিচাৰি পাওঁ? ইমান ধুনীয়া ইণ্টেৰিয়ৰ আৰু মায়াঙৰ কাষ্টমাৰ চাৰ্ভিছো ইমান ভদ্ৰ যে কিবা নিজকে ৰয়েলৰ ফিল হয়। কিন্তু ইমান দামো নহয় খাদ্য বস্তুৰ, সেইকাৰণে আজি আমাৰ বাজেট টাইট থকাৰ স্বত্তেও মাইহাং আহি খাব পাৰিছোঁ। তো এটা কথা, ৰেষ্টুৰেণ্টত গৈ খোৱা বস্তু ফটোশ্বুট নকৰিলে এইটো 9 চাবি হৈ যাব, হোৱাটছএপ ইনষ্টাত ষ্টৰি ৰাখিব লাগিব না, সেইকাৰণে তনুজ আৰু মই ফটোশ্বুটত লাগি আছোঁ। তো আজি দিনটোত বঢ়িয়াছে খালোঁ, বঢ়িয়াকৈ পেট ভৰা, ইমান টেষ্টি টেষ্টি খানা, আৰু এতিয়া কাম কৰাত আৰু জোচ আহিল। আৰু আজি আমি খালোঁ ডিছেছবিলাক, চিকেন বাটাৰ মাছালা এণ্ড তিল পৰ্ক এণ্ড মোৱা মাছ ফ্ৰাই, বহুত টেষ্টি বনাইছিলে, বহুত প্ৰফেচনেলি বনাইছিলে, ভাল লাগিলে খাই। তো সকলো আহক এবাৰ ইয়াত মাইহাঙত খাওকহি আপোনালোকে, কাৰণ লখিমপুৰ এখন ভাল ৰেষ্টুৰেণ্ট যেতিয়া আছে তো আপোনালোকে এবাৰ ট্ৰাই কৰক। তো আপোনালোকে যদি আগতে কোনোবাই খাইছে মাইহাং